বীজ নিগমৰ আজব কাণ্ড। চৰকাৰী নিৰীক্ষতকৈ দুগুণ দামত বীজ ক্ৰয় বীজ নিগমৰ। চিট ভিলেজৰ দামত সীমাহীন দুৰ্নীতি। বীজ ক্ৰয়ক কেন্দ্ৰ কৰি বীজ নিগমত পুনৰ ব্যাপক অনিয়ম সংঘটিত হৈছে। ন্যস্ত স্বাৰ্থত কোটি কোটি টকা ৰাজহুৱা ধন ব্যয় কৰা হৈছে। শেহতীয়াভাৱে বীজ নিগমত বীজ ক্ৰয়ক কেন্দ্ৰ কৰি কোটি কোটি টকাৰ দুৰ্নীতি পোহৰলৈ আহিছে। উল্লেখযোগ্য যে ৰাজ্যত বীজ নিগমে বীজ উৎপাদন কৰা কৃষকৰ দ্বাৰা জিলাই জিলাই বীজ গাঁও গঠন কৰি লৈছে। এই বীজ গাঁৱৰ উৎপাদিত বীজ পুনৰ বীজ নিগমে ক্ৰয় কৰে। বীজ উৎপাদনৰ বাবে বীজ গাঁৱত বীজ যোগান ধৰে নিগমে। প্ৰতি বছৰে বীজ গাঁৱত যোগান ধৰা বীজসমূহ ক্ৰয় কৰা হয় কৃষকৰ পৰা। কৃষকৰ এনে বীজক কোৱা হয় চাৰ্টিফাইড বীজ। এনে চাৰ্টিফাইড বীজ কি দামত ক্ৰয় কৰা হ'ব তাৰ এক নিৰ্ধাৰিত তালিকা চৰকাৰে আগতীয়াকৈ প্ৰস্তুত কৰি থয়। চৰকাৰী নিৰীক্ষতকৈ কোনো কাৰণতে বীজ নিগমে অধিক দামত বীজ ক্ৰয় কৰিব নোৱাৰে। 2016-17 বৰ্ষত বীজ গাঁৱৰ বাবে 10 কোটি টকাৰ বীজ ক্ৰয় কৰে নিগমে। ধান সৰিয়হ মাটিমাহৰ বীজ ক্ৰয় কৰে বীজ নিগমে। কিন্তু আশ্চৰ্যজনক বিষয় এয়ে যে চৰকাৰী নিৰীক্ষতকৈ দুগুণ দামত মাটিমাহৰ বীজ ক্ৰয় কৰিলে বীজ নিগমে। প্ৰতি কুইণ্টলত 7,500 টকাৰ মাটিমাহ ক্ৰয় 14,000 টকাত। প্ৰায় 2 কোটি টকাৰ মাটিমাহৰ বীজ উচ্চ দামত ক্ৰয় কৰিলে নিগমে। চৰকাৰে নিৰ্ধাৰিত কৰি দিয়া নিৰীক্ষত ৰাজ্যৰ কৃষি বিভাগে বীজ ক্ৰয় কৰাটো নিয়ম। কিন্তু বিগত কেইবছৰমান আগৰ পৰা ৰাজ্যৰ বীজ নিগমে বীজ ক্ৰয় কৰিছে প্ৰায় দুগুণ দামত। চিট ভিলেজৰ বীজ দিয়াৰ নামত ইতিমধ্যে একাংশ ঠিকাদাৰক বীজ নিগমে ঠিকা দিছে দুগুণ দামত, আৰু সেই বীজেই যোগান ধৰাইছে চিট ভিলেজত। আৰু এইদৰে বিগত কেইটামান বছৰৰ ভিতৰত কেইবাকোটি টকাৰ হৰলুকি হৈছে ৰাজ্যৰ বীজ নিগমত। উল্লেখযোগ্য যে যদিও কৃষকৰ পৰা বিভাগে নিজাববীয়াকৈ বীজ ক্ৰয় কৰা দেখুৱায়, প্ৰকৃতাৰ্থত কৃষকৰ পৰা এনে চাৰ্টিফাইড বীজ বিভাগৰ ঠিকাদাৰেহে যোগান ধৰে। কৃষকক বীজ উৎপাদনৰ বাবদ ন্যূনতম ধন আদায় দিয়ে ঠিকাদাৰে। অভিযোগ মতে বীজ নিগমৰ কাৰ্যবাহী সঞ্চালক মানৱ নাথৰ হস্তক্ষেপত 4 ঠিকাদাৰৰ পৰা দুগুণ দামত বীজ ক্ৰয় কৰিছিল বিভাগে। পূৰ্বৰ পৰা চলি অহা এনে অনিয়ম ধৰা পৰাৰ পিছত মানৱ নাথৰ পৰা কৈফিয়ত তলব কৰিলে ঊৰ্ধ্বতন কৰ্তৃপক্ষই। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে সুশীল পাটোৱাৰী, DY365।